অভিনন্দন জনাইছোঁ সেইসকল ছাত্ৰ ছাত্ৰীক যিসকলে মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী খুব ধুনীয়াকৈ পাছ কৰিলে। কিন্তু লগতে এইটো এটা চিন্তাৰ বিষয় যে আমি আগন্তুক দিনত যেতিয়া নামভৰ্তি কৰিবলৈ কলেজ এখনলৈ যাম বা আমি মেডিকেলৰ পৰীক্ষাত অৱতীৰ্ণ হ'ম, তাত তোমালোকে কিন্তু এণ্ট্ৰেঞ্চ দিব লাগিব, ৰাইট? তাত আমাক কেতিয়াও পাছ কৰাই নিদিয়ে, গতিকে এখন খুব প্ৰতিযোগিতাৰ দৌৰ। কিন্তু কেতিয়াবা কি হয়, বহু ক্ষেত্ৰত মই দেখা পাওঁ যে আমি আমাৰ সকলোৰে এটা ধুনীয়া ধুনীয়া সপোন থাকে যে আমাৰ নামৰ আগত ডক্টৰ লাগক, আমাৰ নামৰ আগত ইঞ্জিনিয়াৰ লাগক, আমাৰ ভৱিষ্যতটো সুৰক্ষিত হওক। কিন্তু সেই আমাৰ যিটো ধুনীয়া সপোন আৰু ঠকৰ মাজৰ দূৰত্বটো কিন্তু কেতিয়াও শূন্য নহয়, তাৰমানে আমি বহু ক্ষেত্ৰতেই বিফল হওঁ। আৰু এই বিফলতাৰ বহুতো কাৰণ আছে, কিন্তু এই বিফলতাৰ ভিতৰত মই ভাবোঁ এটা মুখ্য কাৰণ যিটো মই আজি তোমালোকৰ লগত আলোচনা কৰিম আৰু ভিডিঅ'টোৰ শেষত ইয়াৰ খুব ধুনীয়া এটা বৈজ্ঞানসন্মত আমি এটা চলিউশ্যন দিবলৈ চেষ্টা কৰিম। প্ৰথম কথাটোৱেই হ'ল যে আমি পঢ়িয়েই থাকোঁ, আমি কিতাপৰ পৰা পঢ়োঁ, আমি যেনেকৈ যোৱা দুবছৰ পঢ়িলোঁ, এতিয়া আমি যদি আমি আকৌ কোচিং ল'বলৈ যাওঁ তাতেও আমি পঢ়িয়ে থাকোঁ, কিন্তু আমি প্ৰেক্টিচ কমকৈ কৰোঁ। আৰু প্ৰেক্টিচৰ পিছত কি হয়, আমি পৰীক্ষা কমকৈ দিওঁ, আমি টেষ্ট নিদিওঁ। আৰু টেষ্ট বহুতৰ ক্ষেত্ৰত এনেকুৱা হয় যে যিদিনা অকল নীটৰ পৰীক্ষা হ'ব সিদিনাহে আমি টেষ্টটো দিবলৈ যাওঁ, এটা সম্পূৰ্ণ নতুন পৰিৱেশ, ৰাইট? গতিকে এই যিটো বিজ্ঞানসন্মত পদ্ধতি আমি সেইটো ফ'ল' কৰিব লাগে। শিক্ষা বা তেনেকুৱা ধৰণৰ টেষ্ট দিওঁতে এটা সৰু সমস্যা আমাৰ সকলোৰে ক্ষেত্ৰত দেখা দিয়ে। মই ভাবোঁ এইটো সমস্যা কাৰণ পৰীক্ষাটোৰ উত্তৰ পাওঁতে আমাৰ অলমষ্ট 5-7 দিন সময় লাগি যায়, আৰু সেই সময়লৈকে আমি প্ৰশ্নটোৱে পাহৰি যাওঁ। 3 ইডিয়েটছত যে কোৱা সেই বিখ্যাত ডাইলগটো, তোমাৰ কনফিউজন, সেই কনফিউজন চলিউশ্যন যো মিলা তো কুৱেশ্যন কি এটা পতা নেহি, হয় আমি পাহৰি যাওঁ। আৰু সেইটো সেই প্ৰশ্নটোৱে যদি তোমাৰ নীটত বা তোমাৰ ইঞ্জিনিয়াৰিং পৰীক্ষা JEEত আহে, তেতিয়া কিন্তু আমি প্ৰশ্নটোহে মনত থাকে, তাৰ উত্তৰটো নাহে। গতিকে আমি লগে লগেই যদি এনচাৰটো তোমাক দিবলৈ সক্ষম হওঁ, তুমি যিটো পৰীক্ষাত অৱতীৰ্ণ হৈছে তাৰ যদি টেষ্টত যিটো কিমান সময় তুমি ল'লা, কাৰণ এটা টাইম লিমিট এটা থাকে, সেইটো যদি মই তোমালোকক ক'বলৈ পাৰোঁ, তেতিয়া ভাবোঁ আমাৰ টেষ্ট আৰু প্ৰেক্টিচ গোটেইখিনিয়ে সফল হ'ব। গতিকে মই বিচাৰোঁ আহক আমাৰ যিটো অনলাইন প্লেটফৰ্ম, সেই অনলাইন প্লেটফৰ্মটো আপোনালোকক এবাৰ দেখাওঁ, তাত কেনেকৈ বিজ্ঞানসন্মতভাৱে আমি নীট আৰু JEEৰ বাবে ধুনীয়াকৈ প্ৰস্তুত কৰি তুলিছোঁ। আহক, প্ৰথমে ইয়াত আমাৰ ইউজাৰ নেম আৰু পাছৱৰ্ড এটা থাকিব। চ' একজেক্টলি আমি সেইটো ইউজ কৰি আমি অনলাইন প্লেটফৰ্মটো একচেছ কৰিব পাৰিম। আৰু ইয়াত ৰেচপেক্টিভ ষ্টুডেণ্ট আইডি আৰু পাছৱৰ্ড কৰাৰ পিছত আমি অলৰেডি ইনফ' এণ্ট্ৰি মাৰিলোঁ ইয়াৰ আমাৰ ৱেবছাইটত। চ' ইয়াত ক্লাছ 11-12 তুমি দেখা পাইছা ফিজিক্স, কেমেষ্ট্ৰি, মেথছ, বায়'লজি গোটেইখিনি ছাবজেক্ট আছে উইথ অল চেপ্টাৰ্ছ। চ' গোটেই ছাবজেক্ট ইন ওৱান প্লেটফৰ্ম, প্ৰথম কথা সেইটো আটাইতকৈ ভাল কথা। ছেকেণ্ড চোৱা, তোমাৰ এতিয়া মই কেমেষ্ট্ৰি পঢ়াওঁ যিহেতু ক্লাছ 12 কেমেষ্ট্ৰিত গৈছোঁ, তোমালোকে চেপ্টাৰ্ছবোৰ দেখা পাইছা, তো ইয়াত আমি কোনোবা এটা চেপ্টাৰ ছিলেক্ট কৰি ল'লোঁ, ফৰ এক্সাম্পল ছলিড ষ্টেট। তো ছলিড ষ্টেটৰ তোমাৰ চোৱা গোটেইখিনি টপিক ইয়াত আছে, চ' ইয়াৰে তুমি যিকোনো টপিক এটা লাৰ্ণ কৰিব পাৰা। প্ৰথমটো আমি লৈছোঁ ক্ৰিষ্টেল ডিফেক্ট, চোৱা ইয়াত পইণ্ট ডিফেক্টৰ কথাটো তোমালোকক ধুনীয়াকৈ কোৱা গৈছে। তাৰপিছত আমি ইয়াত যদি যাওঁ নেক্সট আমাৰ টপিকটো ব্ৰেগ ইকুৱেশ্যন, যিটো NCERTত নাই কিন্তু তাৰ বাহিৰেও আমি দিবলৈ চেষ্টা কৰিছোঁ, মিলাৰ ইণ্ডিচেছ, ডি স্পেচিং, এইবোৰ আহি থাকে। পেকিং এফিচিয়েঞ্চি চাৰ্টখনো দিব বিচাৰিছোঁ। আৰু তোমালোকক ইয়াত ডায়েগ্ৰামৰ এগেইনষ্টত ধৰি লওক ধুনীয়াকৈ আমাৰ থিয়ৰিখিনিও বুজাই দিয়া হৈছে, ইম্পিউৰিটি ডিফেক্টৰ কথাটো কৈছোঁ মই। চ' এনেকৈ আমি টপিকটো লাৰ্ণ কৰিব পাৰোঁ, ইয়াত অকণ সময়ৰ বাবে আমি দেখাইছোঁ, তোমালোকে যেতিয়া ৱেবছাইটটো একচেছ কৰিবা গোটেইখিনি পাবা। তাৰপিছত আমি যদি আহোঁ যে টেষ্ট এটা দিবলৈ যাওঁ বা প্ৰেক্টিচ কৰিবলৈ যাওঁ, চ' ক্লাছ টুৱেল্ভ কেমেষ্ট্ৰিৰ তুমি প্ৰেক্টিচ কৰিবলৈ গৈছোঁ, আমি ক'ত ছলিড ষ্টেটত, তো ছলিড ষ্টেটৰ টেষ্ট এটা আমি ষ্টাৰ্ট কৰোঁ। চ' ইয়াত আমি অলৰেডি ছিলেক্ট কৰিলোঁ, কৰাৰ পিছত তুমি দেখিছা যে ইয়াত কি আছে, ইয়াত তোমাৰ এটা প্ৰশ্ন অলৰেডি আহি গ'ল, ইয়াত 4টা অপশ্যন আছে, ইটছ লাইক JEE বা নীটত যিটো ফৰ্মেট ইউজ কৰে আমি সেইটোৱে ট্ৰাই কৰিছোঁ দিবলৈ। আৰু ইয়াত লগে লগে চোৱা 4টা অপশ্যনৰ ভিতৰত কোনোবা এটা হ'ব, চ' ব'লা একো নাই আমি ট্ৰাই কৰোঁ, আমি ট্ৰাই কৰিছোঁ চি অপশ্যনটোৰ লগত। চ' চি অপশ্যনটো ছাবমিট কৰিছোঁ, এতিয়া ছাবমিট কৰাৰ পাছত এইটো আমাৰ ৰং ভুল হ'ল, কিন্তু ভুল হোৱাৰ লগে লগে তোমাক মই কনচেপ্টটো দেখাব বিচাৰিছোঁ, তেতিয়াহে তুমি ভুলটো শুধৰাব পাৰিবা, আদাৰৱাইজ নহ'লে ভুলটো থাকিয়েই যাব। এতিয়া এই কনচেপ্টটো পঢ়িলে সেই প্ৰশ্নটো তুমি শুদ্ধকৈ কৰিব পাৰিবা। তো প্ৰতিটো প্ৰশ্নৰ এগেইনষ্টত প্ৰথমতে কনচেপ্টটো তোমালোকক দিয়া হৈছে, তো এইখিনি তোমাৰ কোঅৰ্ডিনেশ্যন নাম্বাৰ টপিকৰ ওপৰত আছিলে, তুমি কনচেপ্টটো ক্লিয়াৰ কৰিলা। তো এবাৰ পঢ়ি চোৱাৰ পিছত তুমি ধুনীয়াকৈ তাক ট্ৰাই কৰা যে এইবাৰ আমি ট্ৰাই কৰোঁ। চ' ইয়াৰ ভিতৰত কোনোবা এটা বোলে আমি ডিটো ট্ৰাই কৰোঁ, চ' ডিটো মই ছাবমিট কৰিলোঁ। এতিয়া ডিটো ছাবমিট কৰাৰ পিছত আকৌ ভুল হ'ল, এইবাৰ কিন্তু মই তোমাক কৈ দিছোঁ B ইজ দ্য কাৰেক্ট এনচাৰ, আৰু 47% ষ্টুডেণ্টে একুৰেট হৈছে।
আৰু তোমাৰ টাইম কিমান লৈছা তোমাক এটো দেখাই দিছে, চোৱা তোমাৰ টাইমটো দেখাই দিছে। সো আমি নেক্সট কুৱেশ্যনত আহিছোঁ। এতিয়া নেক্সট কুৱেশ্যনটো তোমাৰ কি আছে যে ইয়াত তোমাৰ ৰেডিয়াছৰ ওপৰত আছে, গতিকে চাওঁ, লেটছ ট্ৰাই, চি ছাবমিট কৰিলোঁ, এইবাৰ কাৰেক্ট হৈছে, কিন্তু কি হ'ল হঠাৎ আহি গৈছে, গতিকে তেনেকৈ আমি টুকাও মাৰিব পাৰোঁ কেতিয়াবা। চ' টুকা মাৰিলেতো নহ'ব, কনচেপ্টটো বুজি পাব লাগিব, তো লগে লগে তুমি আকৌ কনচেপ্টটো চেক কৰিলা। তো কনচেপ্টটো চেক কৰাৰ পিছত চোৱা, অক্টাহাইড্ৰেল ভয়েডৰ ওপৰত আছে গোটেইখিনি, কনচেপ্টটো চেক কৰিলা বুজি পাবলৈ যে আচ্ছা এইটো টপিকৰ ওপৰত আছে। তো ঠিক আছে, আমি বুজিলোঁ এইখিনি। আমি নেক্সট, আমি যদি চাবলৈ যাওঁ নেক্সট কুৱেশ্যনলৈ যাওঁ, অ'কে। চ' নেক্সটত আমি যোৱাৰ পিছত আমি আকৌ এটা নতুন প্ৰশ্ন পালোঁ, এটা কমপ্লেক্স, এটা কোঅৰ্ডিনেশ্যন কমপ্লেক্স এটাৰ ৰিমিটিং ৰেডিয়াছ ৰেচিঅ'টো আমাক সুধিছে। চ' ৰেডিয়াছ ৰেচিঅ'ৰ ওপৰত ভালেখিনি প্ৰশ্ন আহে অলৰেডি। ৰেডিয়াছ ৰেচিঅ'টো আমি যদি চাওঁ, তো আমি চোৱাৰ লগে লগে আমি কি পাম, ইয়াত আকৌ আমি এই প্ৰশ্নটো পাই গ'লোঁ, চোৱা। আৰু অপশ্যন এটা আমি মাৰিছোঁ, চ' এগেইন ৰং আনচাৰ। ৰং আনচাৰটো তুমি ভিউ কৰা, চাওঁ কিনো আছে ইয়াৰ এগেইনষ্টত। চ' ভিউ কৰাৰ লগে লগে তুমি এইখিনি ইয়াৰ ৰিগাৰ্ডেড থিয়ৰী হয় ৰেচপেক্টেড, চ' থিয়ৰীখিনি তুমি চালা। চোৱাৰ পিছত আমি আকৌ ট্ৰাই কৰিলোঁ স্ক'ৰটো কৰিবলৈ, ট্ৰাই এগেইন। চ' ট্ৰাই কৰাৰ পাছত আমি গম পালোঁ যে আকৌ প্ৰশ্নটো আহিব, আকৌ এবাৰ ট্ৰাই কৰা যে এইবাৰ বিটো হ'ব লাগে। চ' আমি বিটো ট্ৰাই কৰিছোঁ, থিয়ৰীটো পঢ়ি কিনে চাওঁ, ছাবমিট কৰিছোঁ, আৰু ইণ্টাৰেষ্টিংলি শুদ্ধ হ'ব লাগে, ইয়াক কাৰেক্ট 49% কাৰেক্ট হৈছে, আৰু বাকী ষ্টুডেণ্টে কিন্তু 13 ছেকেণ্ডতে কৰিছে, যিটো আমাৰ ভুল হ'ল। চ' ইয়াত এটা কম্পিটিটিভ মাইণ্ডছেট থাকিব তোমাৰ, লগৰখিনিয়ে কি কৰিছে, তো বোলা আমি ছেশ্যনটো এণ্ড কৰোঁ, কিনো হয় চাওঁ, তোমালোকৰ পাৰফৰ্মেঞ্চটো চাই লওঁ আমি ছেশ্যনটো এণ্ড কৰাৰ পিছত। তো ছলিড ষ্টেটত চোৱা, ইনষ্টেণ্ট তোমাৰ ৰিজাল্ট আহি গৈছে, তোমাৰ মাত্ৰ 3টা প্ৰশ্নৰ ভিতৰত মাত্ৰ 1টা শুদ্ধ হৈছে, যিটো অলৰেডি তোমালোকক মই কৰাই দেখালোঁ। চ' ইনষ্টেণ্ট ৰিজাল্ট আমি পাই যাওঁ, যিটো আমি নৰ্মেলি সহজত নাপাওঁ, আমাৰ 6-7 দিন লাগি যায়, 6-7 দিন লগাৰ পিছতো আমি ৰিজাল্টটো আমি কি হয় নাপাওঁ। কিন্তু ইয়াত তুমি লগে লগে গম পাই গ'লা তোমাৰ কোনটো ভুল হৈছে, কোনটো শুদ্ধ হৈছে। আৰু চোৱা, ইয়াত প্ৰতিটো প্ৰশ্নৰ এগেইনষ্টত তোমাৰ কি আছে, চলিউশ্যন আছে, কিন্তু তুমি চাব পাৰা তোমাৰ কাৰেক্ট কোনটো ইনকাৰেক্ট, কিন্তু গোটেইখিনি যেনেকৈ চিটো তুমি ট্ৰাই কৰিছিলা, এইটো তোমাৰ কি হৈছে ইনকাৰেক্ট, তুমি এইটো ভিউ কৰিব পাৰা, প্ৰশ্নটো ভিউ কৰিব পাৰা। চোৱা, প্ৰশ্নটো ভিউ কৰিলা, আনচাৰ ভিউ, ইনষ্টেণ্ট তোমালোকে আনচাৰটো গম পাই গ'লা, ইয়াৰ আনচাৰটো বি আছিলে, মানে পৰীক্ষাটো দিয়াৰ পাছতেই তুমি ইনষ্টেণ্ট চলিউশ্যনটো পাবা। চোৱা, প্ৰথম আমি ছেকেণ্ডটো চাব বিচাৰোঁ, ছেকেণ্ডটো তুমি এটেম্প্ট কৰা নাছিলোঁ, স্কিপ কৰিছিলোঁ আমি। চ' এইটো কি টপিক, তো একজেক্টলি এজন টিচাৰে গম পাই যাব যে তোমাৰ টপিক কোনটো ভুল হৈছিলে, কোনটো প্ৰশ্ন তুমি ভুল কৰিছিলা। তো আমি সেইটো মনিটৰ কৰিম, আমি তোমাক ফোন কৰিম যে তোমাৰ এইটো ভুল হৈছে, বা তুমি নিজেও গম পাবা। চ' আমাৰ এই প্লেটফৰ্মটোৰ প্ৰথম ৰেচপনচিবিলিটি এইটো হয় যে তুমি কৰা ভুলবোৰ তোমাক আঙুলিয়াই দিয়া, বোলে বাবা তুমি ভালকৈ পঢ়া, তোমাৰ ৰিজাল্ট ভাল হ'ব, সেইটো নহয়। টেকন'লজি ইউজ কৰি, আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ইউজ কৰি কিনে মই তোমালোকক ক'ম যে তুমি এইটো প্ৰশ্নত ইমান টাইম লৈছিলা, ইমান টাইমত এইটো ভুল হৈছিলে, এইটো তুমি চোৱা, আৰু তাৰ এগেইনষ্টত আমি লাইভ আহিম। ইয়াত চবেই পৰীক্ষা দিব পাৰিব, আৰু তুমি নিজক তুমি চা কথা ক'ব নোৱাৰা, তোমাৰ এছেছমেণ্টটো তুমি নিজক ক'ব পাৰিবা যে হয় মোৰ এইটো ভুল হৈ আছিলে, এইটো মোৰ শুদ্ধ হৈ আছিলে, আৰু সেইটোৰ ওপৰত জাজ কৰি কিনে তুমি নিজক ইম্প্ৰুভ কৰাৰ এটা সুযোগ আমাৰ এই প্লেটফৰ্মটোত পাবা। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে মই যথেষ্ট কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। মই বিচাৰিছোঁ যে আমাৰ এই অনলাইন প্লেটফৰ্মৰ নেক্সট যিটো ছিৰিজৰ ভিডিঅ', তাত মই আপোনালোকক দেখাম কিদৰে টেষ্ট দিব পাৰি উইথ এ লিমিটেড টাইম বাউণ্ড, আৰু কিদৰে তাৰ ভিডিঅ' চলিউশ্যনৰ সহায় ল'ব পাৰি। গতিকে আপোনালোকে চাই থাকিব। থেংক ইউ ছ' মাছ।